যোৱা 5 জানুৱাৰী 2022 তাৰিখে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পঞ্জাৱৰ এটা বিশেষ কাৰ্যসূচী লৈ গৈছিল আৰু তাত তেখেতে জনসভা কৰাৰ উপৰিও প্ৰায় 40,000 কোটি টকাৰ তেওঁ প্ৰকল্প কেইটামান উদ্বোধন আৰু শিলান্যাস কৰিবৰ কাৰণে তাত আয়োজন কৰা হৈছিল। কিন্তু সেই সময়ত প্ৰধানমন্ত্ৰীয়ে বতৰ বেয়া হোৱাৰ কাৰণে তেখেতে হেলিকপ্টাৰত যাব নোৱাৰিলে, তেওঁ এতিয়া গাড়ীৰে যাত্ৰা কৰিবলৈ তেখেতে ব্যৱস্থা কৰা হ'ল তেখেতৰ বাবে। কিন্তু সেই যাত্ৰা কালত তাৰ ঠিক গন্তব্যস্থলৰ 30 কিলোমিটাৰ পোৱাৰ আগতে ধৰ্ণা দি পেলাই ৰাস্তাটো ব্লক কৰা হ'ল আৰু এই ক্ষেত্ৰত আমাৰ পঞ্জাৱৰ কংগ্ৰেছ নেতৃত্ব ছানি নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰখনে সম্পূৰ্ণ সহযোগ কৰি তেওঁলোকে প্ৰতিবাদীসকলক বুজাই বঢ়াই আঁতৰ নকৰি প্ৰধানমন্ত্ৰীক প্ৰায় আধা ঘণ্টা সময় তেওঁ এখন দলঙৰ ফ্লাইঅভাৰৰ ওপৰতে তেওঁ অৱস্থান কৰি থিয় হ'বৰ কাৰণে তেওঁক বাধ্য কৰালে আৰু এইটো এটা তেওঁলোকৰ যিটো নিৰাপত্তাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাত যথেষ্ট গাফিলতি কৰিলে। তাৰ ফলত গোটেই সমগ্ৰ বিশ্বতে তাৰ কাৰণে ধিক্কাৰ দিছে সেই চৰকাৰখনক। গণতন্ত্ৰৰ নামত ৰাজ্যিক চৰকাৰৰ নেতৃত্ব লৈ কংগ্ৰেছে যিধৰণৰ বহুৱালী কৰিলে, এজন প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ ক্ষেত্ৰত যিধৰণে গাফিলতি কৰিলে তাৰ কাৰণে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আজি আমাৰ অসম ৰাজ্যিক ভাৰতীয় জনতা পাৰ্টীৰ কমিটিৰ নিৰ্দেশ অনুসৰি আমি ডিব্ৰুগড় জিলাটো ডিব্ৰুগড় জিলা সমিতিৰ উদ্যোগত আমি সেই প্ৰতিবাদী কাৰ্যসূচী হিচাপে আমি মানৱ শৃংখল আমি প্ৰায় আধা ঘণ্টা ধৰি আমি সমাপন কৰিলোঁ। আমাৰ প্ৰতিবাদ যাতে আমি সাব্যস্ত কৰিছোঁ আৰু আমি প্ৰতিবাদ কৰিছোঁ যাতে ভৱিষ্যতে কোনোদিনে প্ৰধানমন্ত্ৰীৰ হওক বা আন কোনো কেন্দ্ৰীয় মন্ত্ৰীৰ নিৰাপত্তাৰ ক্ষেত্ৰত যাতে কোনো চৰকাৰে কেতিয়াও ভাৰতবৰ্ষত কোনো ধৰণৰ গাফিলতি নকৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ভৱিষ্যতে এনে কুকাৰ্যৰ পৰা সকলোকে বিৰত থাকিবলৈ অনুৰোধ জনাই আমি সকলোৰে সহযোগত আজি আমাৰ দলৰ ডিব্ৰুগড় পশ্চিম মণ্ডল, ডিব্ৰুগড় পূব মণ্ডল আৰু ডিব্ৰুগড় জিলা সমিতিৰ আমি বিভিন্ন মৰ্চা আৰু মূল সমিতিৰ সহযোগত আমি এই কাৰ্যসূচী আজি আমোলাপতি চাৰিআলিতে আমি সমাপন কৰিলোঁ আৰু ইয়াত উপস্থিত সকলোকে মই মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ। যোৱা 5 জানুৱাৰী 2022 তাৰিখে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পঞ্জাৱৰ এটা বিশেষ কাৰ্যসূচী লৈ গৈছিল আৰু তাত তেখেতে জনসভা কৰাৰ উপৰিও প্ৰায় 40,000 কোটি টকাৰ তেওঁ প্ৰকল্প কেইটামান উদ্বোধন আৰু শিলান্যাস কৰিবৰ কাৰণে তাত আয়োজন কৰা হৈছিল। কিন্তু সেই সময়ত প্ৰধানমন্ত্ৰীয়ে বতৰ বেয়া হোৱাৰ কাৰণে তেখেতে হেলিকপ্টাৰত যাব নোৱাৰিলে, তেওঁ এতিয়া গাড়ীৰে যাত্ৰা কৰিবলৈ তেখেতে ব্যৱস্থা কৰা হ'ল তেখেতৰ বাবে। কিন্তু সেই যাত্ৰা কালত তাৰ ঠিক গন্তব্যস্থলৰ 30 কিলোমিটাৰ পোৱাৰ আগতে ধৰ্ণা দি পেলাই ৰাস্তাটো ব্লক কৰা হ'ল আৰু এই ক্ষেত্ৰত আমাৰ পঞ্জাৱৰ কংগ্ৰেছ নেতৃত্ব ছানি নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰখনে সম্পূৰ্ণ সহযোগ কৰি তেওঁলোকে প্ৰতিবাদীসকলক বুজাই বঢ়াই আঁতৰ নকৰি প্ৰধানমন্ত্ৰীক প্ৰায় আধা ঘণ্টা সময় তেওঁ এখন দলঙৰ ফ্লাইঅভাৰৰ ওপৰতে তেওঁ অৱস্থান কৰি থিয় হ'বৰ কাৰণে তেওঁক বাধ্য কৰালে আৰু এইটো এটা তেওঁলোকৰ যিটো নিৰাপত্তাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাত যথেষ্ট গাফিলতি কৰিলে। তাৰ ফলত গোটেই সমগ্ৰ বিশ্বতে তাৰ কাৰণে ধিক্কাৰ দিছে সেই চৰকাৰখনক। গণতন্ত্ৰৰ নামত ৰাজ্যিক চৰকাৰৰ নেতৃত্ব লৈ কংগ্ৰেছে যিধৰণৰ বহুৱালী কৰিলে, এজন প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ ক্ষেত্ৰত যিধৰণে গাফিলতি কৰিলে তাৰ কাৰণে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আজি আমাৰ অসম ৰাজ্যিক ভাৰতীয় জনতা পাৰ্টীৰ কমিটিৰ নিৰ্দেশ অনুসৰি আমি ডিব্ৰুগড় জিলাটো ডিব্ৰুগড় জিলা সমিতিৰ উদ্যোগত আমি সেই প্ৰতিবাদী কাৰ্যসূচী হিচাপে আমি মানৱ শৃংখল আমি প্ৰায় আধা ঘণ্টা ধৰি আমি সমাপন কৰিলোঁ। আমাৰ প্ৰতিবাদ যাতে আমি সাব্যস্ত কৰিছোঁ আৰু আমি প্ৰতিবাদ কৰিছোঁ যাতে ভৱিষ্যতে কোনোদিনে প্ৰধানমন্ত্ৰীৰ হওক বা আন কোনো কেন্দ্ৰীয় মন্ত্ৰীৰ নিৰাপত্তাৰ ক্ষেত্ৰত যাতে কোনো চৰকাৰে কেতিয়াও ভাৰতবৰ্ষত কোনো ধৰণৰ গাফিলতি নকৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ভৱিষ্যতে এনে কুকাৰ্যৰ পৰা সকলোকে বিৰত থাকিবলৈ অনুৰোধ জনাই আমি সকলোৰে সহযোগত আজি আমাৰ দলৰ ডিব্ৰুগড় পশ্চিম মণ্ডল, ডিব্ৰুগড় পূব মণ্ডল আৰু ডিব্ৰুগড় জিলা সমিতিৰ আমি বিভিন্ন মৰ্চা আৰু মূল সমিতিৰ সহযোগত আমি এই কাৰ্যসূচী আজি আমোলাপতি চাৰিআলিতে আমি সমাপন কৰিলোঁ আৰু ইয়াত উপস্থিত সকলোকে মই মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ।